নতুন এটা ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো। ভিডিঅটো চাই ভাল পালে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে পৰিয়াল তথা বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাৰু মেডাম মেফি কি আপোনালোকে জানেনে? মেডাম মেফি কিয় পতা হয় বা তাৰ ইতিহাসৰ বিষয়ে আপোনালোকে বাৰু জানেনে? হয়, মই এই ভিডিঅটোত মেডাম মেফিৰ বিষয়ে ক'ম। তে আহক ভিডিঅটো আৰম্ভ কৰোঁ। মেডাম মেফি মৃতক আৰু উপৰিপুৰুষসকলক স্মৰণ তথা তেওঁলোকৰ প্ৰতি প্ৰাৰ্থনা শ্ৰদ্ধা তৰ্পণ কৰি আশীৰ্বাদ বিচাৰি টাই আহোমসকলে পালন কৰা এক মাংগলিক অনুষ্ঠান। চুকাফাৰ দিনৰে পৰা অসমত মেডাম মেফি পালনৰ পৰম্পৰা চলি আহিছে। আহোম ৰাজত্ব শেষ হোৱাৰ পাছত পৰম্পৰা অনুসৰি চৰাইদেউ মৈদামত মেডাম মেফিৰ পালন কৰা হৈছিল যদিও এই পাছলৈ এই প্ৰথা অসমৰ সকলো ঠাইতে আহোম সমাজত বিয়পি পৰে। মূলত এই স্মৃতি তৰ্পণৰ অনুষ্ঠান যদিও সমান্তৰালভাৱে অন্যান্য অনুষ্ঠানো আয়োজন কৰা হয়। পুৱাৰ ভাগত গাম্ভীৰ্যপূৰ্ণ ধাৰ্মিক অনুষ্ঠান, শেষলৈ উৎসৱমূলক আনন্দৰে সামৰণি পৰে। পূৰ্বতে চত মাহত মেডাম মেফি পালন কৰা হৈছিল যদিও বৰ্তমান 31 জানুৱাৰীত ইয়াক পালন কৰা হয়। মেডাম মেফিৰ বিষয়ে কিছু তথ্য সংগ্ৰহ কৰি আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়ালো, আৰু কিবা যদি ৰৈ গৈছে কমেণ্টত দিবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। অন্য এদিন অন্য এটি ভিডিঅ'লৈ আকৌ আহিম। ধন্যবাদ।